Hey guys, মই বিতুমন গগৈ মই তোমালোক সকলোকে আমাৰ এই ইউটিউব চেনেল অসমৰ শ্ৰেণীকলৈ স্বাগতম জনাইছো। আজি আমি এই ইউটিউব চেনেলত ক্লাছ 10ৰ সায়েন্সৰ চেপ্টাৰ নম্বৰ 1 ৰাসায়নিক বিক্ৰিয়াৰ সমীকৰণৰ ওপৰত ডিসকাস কৰিম। ঠিক আছে? আজি আমি কি ডিসকাস কৰিম এই চেপ্টাৰটো? আজি আমি এই চেপ্টাৰটো অনুকলনৰ ওপৰত ডিসকাস কৰিম। ঠিক আছে? আমি এই চেপ্টাৰৰ থিয়ৰিখিনি হেক কৰিলো, হয়নে? আজি আমি কি কৰিম? অনুকলনৰ প্ৰথম কোৱেশ্চনটো ডিসকাস কৰিম আৰু সেই কোৱেশ্চনটো কি আছে চাই লওঁ তোমালোকে যে কি কৈছে আমাৰ তলৰ বিক্ৰিয়াটোৰ বাবে উক্তিসমূহৰ কোনকেইটা অশুদ্ধ। ঠিক আছে, মানে কি আমাৰ এটা বিক্ৰিয়া দি থোৱা আছে আৰু এই বিক্ৰিয়াটোৰ কাৰণে কি কৈছে আমাক চাৰিটা উক্তি দি থোৱা আছে আৰু এই উক্তিকেইটাৰ ভিতৰত কোনকেইটা অশুদ্ধ হৈছে। ঠিক আছে, এটা চাই লওঁ আমাক কি দি থোৱা আছে বিক্ৰিয়াটো, যে লেড অক্সাইড প্লাছ কাৰ্বন আৰু লেড অক্সাইডৰ কাৰ্বন লগলে কি উৎপন্ন কৰিছে আমাৰ লেড আৰু কাৰ্বন ডাই অক্সাইড গেছ উৎপন্ন কৰিছে। ঠিক আছে, এতিয়া কি সুধিছে আমাক, মানে উক্তিকেইটা আমাক কি কোৱা আছে, যে এটা কৈছে লেড বিজাৰিত হৈছে, ছেকেণ্ডটো কৈছে কি কাৰ্বন ডাই অক্সাইড জাৰিত হৈছে, তাৰপিছত কি কৈছে কাৰ্বন জাৰিত হৈছে আৰু লেড অক্সাইড বিজাৰিত হৈছে। ঠিক আছে, এতিয়া আমি জানো যে কি জাৰণৰ বিজন মানে কি আছিলে, জাৰণটো কি আছিলে আমাৰ যি বিক্ৰিয়াত অক্সিজেন লাভ কৰে আৰু কি হয় পদাৰ্থই হাইড্ৰজেন হেৰুৱায় তাক আমি কি বুলি কওঁ জাৰণ বুলি কওঁ, আৰু যি বিক্ৰিয়াত কি হয় আমাৰ অক্সিজেনটো হেৰুৱাই পদাৰ্থই বাকী হাইড্ৰজেনটো লাভ কৰে তাক আমি কি বুলি কওঁ বিজাৰণ বুলি কওঁ। এতিয়া আমাৰ কি হৈছে চোৱা, যে লেড অক্সাইড প্লাছ কাৰ্বন, এতিয়া লেড অক্সাইড প্লাছ কাৰ্বন কি হৈছিলে আমাৰ লেড আৰু কাৰ্বন ডাইঅক্সাইড গেছ উৎপন্ন হৈছে, মানে কি হৈছে আমাৰ লেড অক্সাইডে কি কৈছে আমাৰ অক্সিজেনটো হেৰুৱাইছে, হয়নে? মানে কি হ'ব এতিয়া আমাৰ, যে লেড অক্সাইডটো অক্সিজেনটো হেৰুৱাইছে আৰু কি উৎপন্ন কৰিছে, লেড উৎপন্ন কৰিছে, হয়নে? আৰু সেইকাৰণে কি হ'ব আমাৰ লেড অক্সাইডটো আমি আমাৰ কাৰণে কি হ'ব এইটো বিজাৰিত হৈছে, হয়নে? আৰু ঠিক সেইদৰে কি হ'ব আমাৰ এই লেড অক্সাইডটো যদি বিজাৰিত হৈছে তেতিয়া কি হ'ব আমাৰ, আৰু কাৰ্বন আছে, কাৰ্বনটো কি হৈছে আমাৰ কাৰ্বন ডাইঅক্সাইডলৈ ফৰ্ম পৰিণত হৈছে, মানে কি কাৰ্বন ডাইঅক্সাইড ফৰ্ম কৰিছে অক্সিজেনৰ লগত লগ লাগি CO2, মানে কি হৈছে আমাৰ যে কাৰ্বনে কি কৈছে কাৰ্বন ডাইঅক্সাইড যিহেতু ফৰ্ম কৰিছে সেইকাৰণে কি কৈছে কাৰ্বনে অক্সিজেনটো লাভ কৰিছে আৰু সেইকাৰণে কি হ'ব আমাৰ এই কাৰ্বনটো জাৰিত হৈছে। ঠিক আছে, মানে কি হ'ব আমাৰ কাৰ্বন জাৰিত হৈছে। ঠিক আছে, আৰু কি হৈছে আমাৰ যে ইয়াত যে কি কি দিয়া আছে এতিয়া উক্তিকেইটা চাই লোৱা, যে কি কৈছে আমাৰ উক্তিকেইটা, যে এক নম্বৰটো কৈছে লেড বিজাৰিত হৈছে, আমাৰ লেডটো বিজাৰিত হৈছে জানো, আমাৰ কি হৈছে লেডটো লেড অক্সাইডৰ পৰা কি হৈছে লেড উৎপন্ন হৈছে, হয়নে? সেইকাৰণে কি হোৱা নাই আমাৰ লেডটো বিজাৰিত হোৱা নাই, মানে কি হ'ব এতিয়া আমাৰ এইটো আমাৰ অশুদ্ধ হ'ব। ঠিক আছে, তাৰপিছত কি হ'ব আমাৰ কাৰ্বন ডাইঅক্সাইড জাৰিত হৈছে, এতিয়া আমাৰ কাৰ্বন ডাইঅক্সাইডটো জাৰিত হৈছে জানো, নাই হোৱা, কাৰণ কেলৈ আমাৰ কাৰ্বনে অক্সিজেনৰ লগত লগ লাগি কি হৈছে আমাৰ কাৰ্বন ডাইঅক্সাইড ফৰ্ম কৰিছে, সেইকাৰণে কি হৈছে কাৰ্বনটো জাৰিত হৈছে। ঠিক আছে, আৰু সেইকাৰণে কি হ'ব আমাৰ কাৰ্বন ডাইঅক্সাইডটো জাৰিত হোৱা নাই আৰু সেইকাৰণে কি হ'ব আমাৰ এই বি পইণ্টটো অশুদ্ধ হ'ব। ঠিক আছে, আৰু কি হ'ব আমাৰ কাৰ্বন জাৰিত হৈছে বুলি কৈছে, কাৰ্বনটো জাৰিত হৈছে কাৰণ কেলৈ কাৰ্বনে অক্সিজেনৰ লগত লগ লাগি কি হৈছে কাৰ্বন ডাইঅক্সাইড উৎপন্ন কৰিছে, আৰু ডিটো কি হৈছে আমাৰ লেড অক্সাইড বিজাৰিত হৈছে, আৰু কি হৈছে আমাৰ লেড অক্সাইডৰ কি বিজাৰিত হৈছে কাৰণ কেলৈ লেড অক্সাইডৰ পৰা অক্সিজেনটো আঁতৰি লেডটো উৎপন্ন কৰিছে। ঠিক আছে, আৰু সেইকাৰণে কি হ'ব আমাৰ আনচাৰটো কি হ'ব এতিয়া আমাৰ, যে আমাৰ অশুদ্ধ কিহেকেইটাহে যিহেতু সুধিছে সেইকাৰণে কি হ'ব আমাৰ এ আৰু বিটো কি হ'ব আমাৰ অশুদ্ধ হ'ব। ঠিক আছে, আৰু সেইকাৰণে আমাৰ এই এইকেইটাৰ কোনটো হ'ব আমাৰ এই এক নম্বৰটো। ঠিক আছে, সেইকাৰণে আমাৰ আনচাৰটো কি হ'ব আমাৰ এই এক নম্বৰটো হ'ব। হ'ল, এইটো বুজি পালা, মানে কি হৈছে লেড বিজাৰিত হৈছে জানো, লেড বিজাৰিত হোৱা নাই, আমাৰ কি হৈছে লেড অক্সাইড বিজাৰিত হৈছে, সেইকাৰণে কি হ'ব এইটো অশুদ্ধ হ'ব। আৰু কি হৈছে আমাৰ কাৰ্বনটোহে জাৰিত হৈছে, কাৰ্বন ডাইঅক্সাইডটো জাৰিত হোৱা নাই, মানে কি কাৰ্বনটো জাৰিত হৈ কি হৈছে উৎপন্ন হৈছে আমাৰ কাৰ্বন ডাইঅক্সাইড উৎপন্ন হৈছে, সেইকাৰণে কি হ'ব আমাৰ বি পইণ্টটো আমাৰ কাৰণে অশুদ্ধ হ'ব। আৰু সেইকাৰণে আমাৰ আনচাৰ কি হ'ব এ আৰু বি হ'ব। ঠিক আছে, তোমালোকে লিখি লোৱা, হ'ব, হ'ল, তোমালোকে লিখি ল'বা। এতিয়া আমি ইয়াৰ পিছৰ কুৱেশ্যনলৈ যাওঁ। ঠিক আছে, এতিয়া চাই লওঁ আমাৰ 2 নম্বৰ কুৱেশ্যনটো কি দি থোৱা আছে, যে কি কৈছে ইয়াত আমাৰ বিক্ৰিয়াটো দি থোৱা আছে আৰু কি সুধিছে ওপৰৰ বিক্ৰিয়াটো এটা উদাহৰণ, মানে কি আমাৰ এই চাৰিটা বিক্ৰিয়া দি থোৱা আছে, এই চাৰিটা বিক্ৰিয়াৰ ভিতৰত কোনটো বিক্ৰিয়া উদাহৰণ আমাৰ এই বিক্ৰিয়াটো সুধিছে। ঠিক আছে, এতিয়া বিক্ৰিয়াকেইটা কি থোৱা আছে, এটা সংযোজন বিক্ৰিয়া দি থোৱা আছে, ইটো ডি অপসৰণ বিক্ৰিয়া দি থোৱা আছে, এটা বিজন বিক্ৰিয়া দি থোৱা আছে আৰু কি দিছে এটা অপসৰণ বিক্ৰিয়া। ঠিক আছে, এতিয়া কি হ'ব আমাৰ বিক্ৰিয়াটো চোৱা, কি কৈছে আমাৰ যে ফেৰিক অক্সাইডে কি কৈছে এলুমিনিয়ামৰ লগত লগ লাগি কি কৈছে আমাৰ এলুমিনিয়াম অক্সাইড আৰু আইৰণ উৎপন্ন কৰিছে। ঠিক আছে, এতিয়া কি হ'ব আমি জানো যে কি এলুমিনিয়ামটো কি হয় আইৰণতকৈ বেছি সক্ৰিয় হয়, হয়নে? আৰু সেইকাৰণে কি হ'ব আমাৰ এই এলুমিনিয়ামটো কি কৈছে ফেৰিক অক্সাইডৰ লগত লগ লাগি কি কৈছে আমাৰ যে ইয়াৰ পৰা আমাৰ এই আইৰণটো আঁতৰাই দিছে আৰু আইৰণটো এটা কি কৈছে আমাৰ এই এলুমিনিয়াম অক্সাইডটো ফৰ্ম কৰিছে, মানে কি হৈছে আমাৰ এই এলুমিনিয়ামে আইৰণটো কি কৈছে অপসাৰিত কৰিছে, হয়নে? আৰু আমি জানো যে কি যি বিক্ৰিয়াত কি হয় আমাৰ বেছি সক্ৰিয় মৌলক কম সক্ৰিয় মৌলক কি কৰে অপসাৰিত কৰে তাক আমি কি বুলি কওঁ অপসৰণ বিক্ৰিয়া বুলি কওঁ। আৰু সেইকাৰণে কি হ'ব আমাৰ এই যিটো বিক্ৰিয়া দিয়া আছে সেইটো কি হ'ব এটা আমাৰ অপসৰণ বিক্ৰিয়া হ'ব। ঠিক আছে, আৰু সেইকাৰণে ইয়াৰ আনচাৰটো কি হ'ব আমাৰ ডি। ঠিক আছে, বুজি পালা, তোমালোকে লিখি লোৱা, হ'ব। এতিয়া আমি ইয়াৰ পিছৰ কুৱেশ্যনলৈ যাওঁ। ঠিক আছে, এতিয়া চাই লওঁ 3 নম্বৰ কুৱেশ্যনটো কি দি থোৱা আছে, যে কি কৈছে আমাক কি ঘটে যেতিয়া লঘু হাইড্ৰক্লৰিক এচিড লোৰ গুৰিত যোগ কৰা হয়, শুদ্ধ উত্তৰটো টিকচিন দিয়া, মানে কি আমাক কি সুধিছে যেতিয়া আমাৰ লঘু হাইড্ৰক্লৰিক এচিড কি কৰা হ'ব আমাৰ লোৰ গুৰিত যোগ কৰা হ'ব তেতিয়া আমাক কি ঘটিব সুধিছে, আৰু ইয়াত আমাক কি বুলি কৈছে শুদ্ধ উত্তৰটো টিকচিন দিবলৈ কৈছে। ঠিক আছে, আমাক কি কৈছে এইটো কৈছে কি হাইড্ৰজেন গেছ আৰু আইৰণ ক্লৰাইড উৎপন্ন হয় বুলি কৈছে,
দুই নম্বৰটো কি কৈছে ক্লোৰিন গেছ আৰু আইৰন হাইড্ৰক্সাইড উৎপন্ন হয় তিনি নম্বৰটো কি কৈছে বিক্ৰিয়া নঘটে আৰু কি কৈছে ডিটো আইৰন লবণ আৰু কি পানী উৎপন্ন হয় বুলি কৈছে ঠিক আছে এটা আমি প্ৰথমতে চাই লওঁ যে কি আমাৰ বিক্ৰিয়াটো কি হ'ব কি কৈছে লঘু হাইড্ৰক্লোৰিক এচিড কিহৰ লগত লুৰ গুৰিৰ লগত এতিয়া লুৰ গুৰি মানে কি হ'ব আইৰন হ'ব হয়নে আইৰন আৰু যিহেতু কি লুৰ গুৰি বুলি কৈছে সেইকাৰণে কি হ'ব চলিড ঠিক আছে প্লাছ বাকী গোটা হ'ল গোটা অৱস্থাত থাকিব হ'ল আৰু কি হ'ব আমাৰ লঘু হাইড্ৰক্লোৰিক এচিড হাইড্ৰক্লোৰিক এচিডটো কেনেদৰে বুজোৱা হয় HCl ঠিক আছে আৰু যিহেতু লঘু বুলি কৈছে আমি জানো যে কি লঘু কিহে বুজাওঁ আমি একুৱাছে বুজাওঁ মানে কি AQ মানে কি হাইড্ৰক্লোৰিক এচিডক কি কৰিব পানীৰ লগত মিহলাই দিব তেতিয়া কি হ'ব লঘু হৈ যাব আৰু সেইকাৰণে হ'ব কি HCl একুৱাচ আৰু সেইকাৰণে আমাৰ কি উৎপন্ন হ'ব আইৰনে কি কৰিব আমাৰ হাইড্ৰক্লোৰিক এচিডৰ লগত লগ লাগি আইৰন ক্লৰাইড উৎপন্ন কৰিব ঠিক আছে আইৰন ক্লৰাইডৰ কি হয় আমাৰ FeCl2 হ'ল এইটো আমাৰ একুৱাচ হ'ব প্লাছ আৰু কি কৰিব আমাৰ হাইড্ৰজেন থাকি যাব আৰু সেইকাৰণে কি হ'ব আমাৰ হাইড্ৰজেন গেছ উৎপন্ন কৰিব জি আৰু যিহেতু কি হ'ব এইটো আমাৰ সন্তুলন কৰিব লাগিব ক্লৰিন দুটা হাইড্ৰজেন দুটা আছে সেইকাৰণে কি হ'ব আমাৰ ইয়াৰ আগত দুইটা আহিব ঠিক আছে মানে কি হ'ব আইৰনে লঘু হাইড্ৰক্লোৰিক এচিডৰ লগত লগ লাগি কি কৰিব আমাৰ আইৰন ক্লৰাইডৰ হাইড্ৰজেন গেছ উৎপন্ন কৰিব ঠিক আছে আৰু সেইকাৰণে আমাৰ শুদ্ধ উত্তৰটো কোনটো হ'ব আমাৰ আইৰন ক্লৰাইড আৰু হাইড্ৰজেন গেছ হাইড্ৰজেন গেছ আৰু আইৰন ক্লৰাইড মানে কি হ'ব আমাৰ এইটো আমাৰ শুদ্ধ উত্তৰ হ'ব ঠিক আছে লিখি লোৱা হ'ব হ'ল এতিয়া আমি ইয়াৰ পিছৰ কুৱেশ্যনলৈ যাম হ'ল এতিয়া চাৰি নম্বৰ কুৱেশ্যনটো চাই লওঁ আমাক কি দি থোৱা আছে যে কি কৈছে আমাক সন্তুলিত ৰাসায়নিক সমীকৰণ কি আৰু কি দিছে লগতে ৰাসায়নিক সমীকৰণসমূহ কিয় সন্তুলিত কৰিব লাগে ঠিক আছে এতিয়া আমি প্ৰথমতে চাই লওঁ আহা যে কি সন্তুলিত ৰাসায়নিক সমীকৰণ কি হয় ঠিক আছে এতিয়া চাই লওঁ আনচাৰটো যিবোৰ ৰাসায়নিক সমীকৰণত বিক্ৰিয়ক আৰু বিক্ৰিয়াজাত পদাৰ্থৰ প্ৰতিটো মৌলৰ সমান সংখ্যক পৰমাণু থাকে তাক সন্তুলিত ৰাসায়নিক সমীকৰণ বোলে মানে কি আমাৰ যিসমূহ কি থাকিব সমীকৰণ থাকিব মানে কি ৰাসায়নিক সমীকৰণত বিক্ৰিয়ক আৰু বিক্ৰিয়াজাত পদাৰ্থৰ মৌল বা যৌগসমূহত কি থাকিব আমাৰ পৰমাণু সংখ্যা সমান থাকিব তাকে আমি কি বুলি কওঁ সন্তুলিত ৰাসায়নিক সমীকৰণ বুলি কওঁ তোমালোকেতো যৌগ বুলি লিখিব পাৰা দেই যৌগ বা আৰু বুলি লিখিব পাৰা বা বুলি লিখি দিবা ঠিক আছে প্ৰতিটো যৌগ বা মৌলৰ সমান সংখ্যক প্ৰমাণ থাকিব লাগে মানে কি ফৰ এক্সাম্পল হৈ লোৱা এক্সাম্পলটো ওপৰত লিখি দিছোঁ যে কি হ'ব আমাৰ যে কেলছিয়াম অক্সাইড ঠিক আছে এইটো চলিড প্লাছ কি হ'ব আমাৰ ৱাটাৰ পানী লিকুইড ই কি ফৰ্ম কৰে আমাৰ কেলছিয়াম অক্সাইড আৰু পানী লগ লাগি কি হয় আমাৰ কেলছিয়াম হাইড্ৰক্সাইড উৎপন্ন হয় COOH2 আৰু যিহেতু কি পানীত লগ হৈছে সেইকাৰণে ই কি হ'ব আমাৰ একুৱাছ হ'ব ঠিক আছে টুটো বাহিৰত হ'ব হ'ল এতিয়া কি হ'ব আমাৰ এইটোত কি হৈছে চোৱা আমাৰ যিকেইটা যৌগ আছে কেলছিয়াম অক্সাইড পানী আৰু কি কেলছিয়াম হাইড্ৰক্সাইড ইয়াত আমি চাম যে কি আমাৰ এই প্ৰত্যেকটো যৌগৰে পৰমাণু সংখ্যা সমান আছেনে ঠিক আছে ইয়াত আমাৰ কি আছে কেলছিয়াম এটা আছে এইফালে কেলছিয়াম কেইটা আছে এটা আছে ঠিক আছে ঠিক তেনেকৈ এইফালে আমাৰ অক্সিজেন এটা আছে আৰু এইটো এটা মানে কি অক্সিজেন আমাৰ দুটা আছে এইফালে দেখিছে নহয় কি বিক্ৰিয়কত আমাৰ কি আছে অক্সিজেন দুটা আছে এতিয়া বিক্ৰিয়াজাত পদাৰ্থ আমাৰ কেলছিয়াম হাইড্ৰক্সাইড কি আছে আমাৰ অক্সিজেন দুটা এইটো ঠিক আছে আৰু কি আছে আমাৰ ইয়াত হাইড্ৰজেন দুটা আছে ইয়াতো আমাৰ হাইড্ৰজেন দুটা আছে মানে কি আমাৰ এই বিক্ৰিয়াটোত কি হৈছে ৰাসায়নিক বিক্ৰিয়াটোত বিক্ৰিয়ক আৰু বিক্ৰিয়াজাত পদাৰ্থৰ যৌগসমূহৰ পৰমাণু সংখ্যা সমান আছে ঠিক আছে আৰু এনেধৰণৰ ৰাসায়নিক বিক্ৰিয়াকে আমি কি বুলি ক'ম সন্তুলিত ৰাসায়নিক বিক্ৰিয়া মানে কি দুইফালে আমাৰ সমান সমান সংখ্যক পৰমাণু থাকিব লাগিব ঠিক আছে এইটো আছিলে কি আমাৰ সন্তুলিত ৰাসায়নিক সমীকৰণৰ কথা হ'ল তাৰপিছত কি হৈছে আমাৰ ৰাসায়নিক সমীকৰণসমূহ কিয় সন্তুলিত কৰিব লাগে এতিয়া কি হয় আমাৰ ভৰৰ নিত্যতা সূত্ৰটো আছিলে আমাৰ কি আছিলে ৰাসায়নিক বিক্ৰিয়া এটা কি হ'ব নোৱাৰে ভৰৰ সৃষ্টি বা কি হ'ব নোৱাৰে বিনাশ হ'ব নোৱাৰে ঠিক আছে আৰু সেইকাৰণে কি হ'ব আমাৰ ইয়াত কি লিখা আছে যে ভৰৰ সূত্ৰ নিত্যতা সূত্ৰ অনুসৰি ৰাসায়নিক বিক্ৰিয়াত ভৰৰ সৃষ্টি বা বিনাশ হ'ব নোৱাৰে অৰ্থাৎ কি ৰাসায়নিক বিক্ৰিয়াত বিক্ৰিয়াজাত পদাৰ্থ মৌলবোৰৰ মুঠ ভৰ বিক্ৰিয়কৰ মৌলবোৰৰ মুঠ ভৰৰ সমান হ'ব লাগিব মানে কি হ'ব আমাৰ ৰাসায়নিক বিক্ৰিয়াত বিক্ৰিয়কৰ কি হ'ব মৌলবোৰৰ যিখিনি ভৰ হ'ব মানে কি যিটো ভৰ হ'ব এই বিক্ৰিয়াজাত পদাৰ্থত থকা মৌলবোৰৰ সেই সমানেই ভৰ হ'ব লাগিব আৰু সেইকাৰণে কি হ'ব আমাৰ ৰাসায়নিক বিক্ৰিয়াসমূহ সন্তুলিত কৰিব লাগে মানে কি আমাৰ ভৰৰ নিত্যতা সূত্ৰ অনুসৰি আমি কি হ'ব সদায় ৰাসায়নিক সমীকৰণসমূহ সন্তুলিত হৈ থাকিব লাগিব আৰু সেই সূত্ৰটো কি হয় আমাৰ যে ভৰৰ সৃষ্টি বা বিনাশ হ'ব নোৱাৰে মানে কি আমাৰ ৰাসায়নিক সমীকৰণ ৰাসায়নিক বিক্ৰিয়াত কি আমাৰ বিক্ৰিয়াজাত পদাৰ্থ মৌলবোৰৰ মুঠ ভৰ আৰু কি বিক্ৰিয়কৰ মৌলবোৰৰ মুঠ ভৰ কি হ'ব লাগিব সমান হ'ব লাগিব মানে কি আমাৰ এই বিক্ৰিয়াজাত পদাৰ্থ বিক্ৰিয়কৰ পদাৰ্থসমূহত যিমানখিনি মৌল আছে আৰু সেই মৌলখিনিত যেটা পৰমাণু আছে সিমানে কি হ'ব লাগিব আমাৰ বিক্ৰিয়াজাত পদাৰ্থৰ সেই মৌলখিনিৰ পৰমাণুৰ সংখ্যা হ'ব লাগিব ঠিক আছে মানে কি ইহঁতৰ ভৰকেইটা সমান হ'ব লাগিব আৰু সেইকাৰণে কি কৰা হয় আমি ৰাসায়নিক সমীকৰণসমূহ কি কৰিব লাগে সন্তুলিত কৰিব লাগে ঠিক আছে তোমালোকেতো পজ কৰি লিখি লোৱা হ'ব বুজি পালা তোমালোকক এইখিনি মই বুজাইছিলোঁ প্ৰথমতে প্ৰথম ভিডিঅ'টো আছিলে চাগে ঠিক আছে হ'ব আজি আমি এই চাৰিটা কুৱেশ্যন ডিছকাছ কৰিম আমি ইয়াৰ পিছৰ চাৰিটা কুৱেশ্যন ডিছকাছ কৰি থোৱা আছে ঠিক আছে তেনেহ'লে
আজিলে ভিডিওটো ইমানতে সমাপ্ত কৰিছো। যদি তোমালোকৰ ভিডিওটো ভাল লাগিল ভিডিওটো লাইক কৰিবা আৰু লগৰ বন্ধু-বান্ধৱীসকলৰ লগত ভিডিওটো শেয়াৰ কৰিবা যাতে তেওঁলোকৰ ভিডিওটো উপকৃত হয়। আৰু তোমালোকে যদি চেনেলটো নতুন আছা তেনেহলে চেনেলটো সাবস্ক্রাইব কৰি দিবা আৰু তাৰ কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিবা যাতে চেনেলত যেতিয়া নতুন ভিডিও আপলোড কৰা হয় তেতিয়া তাৰ তোমালোকে নোটিফিকেশ্যন পাই যোৱা। ঠিক আছে? আৰু তোমালোকে মোক কমেন্ট কৰি জনাবা যে তোমালোকে আজি এই কোৱেশ্চনকেইটা বুজি পালা নে। ঠিক আছে? তেনেহলে আজিলে ভিডিওটো ইমানতে সমাপ্ত কৰিছো। বাই এণ্ড টেক কেয়াৰ।